লোকসভা নির্বাচনক লৈ আত্মবিশ্বাসী মুখ্যমন্ত্রী। বিরোধীয়ে কাজিয়া করব আর বিজেপি জিকিব, উন্নয়নের স্বার্থত বিজেপিক ভোট দিব রাইজে। বিরোধী পক্ষই বিরোধী পক্ষক লগতে কাজিয়া করে থাকিব, বিজেপি তো বহুত দূরত। আপ, CPIML, CPM এওঁলোকে নিজৰ ভিতৰত কাজিয়া কৰি থাকিব আৰু বিজেপিয়ে 13খন আসনত জিকি লোকসভালৈকে যাব। ডিব্ৰুগড় আৰু যোৰহাটত বৃহৎ ব্যৱধানত জয়ী হ'ব বিজেপিৰ প্ৰাৰ্থী। কাজিৰঙাত ধুমুহাৰ সৃষ্টি কৰিব কামাখ্যা প্ৰসাদ দাসাই। মই ব্যক্তিৰ কথা নকওঁ, কোন হাৰিব মই নকওঁ। সৰ্বানন্দ সোণোৱাল 3-4 লাখ ভোটত জিকিব, তপন গগৈ 3-4 লাখ ভোটত জিকিব, কামাখ্যা দাসাইটো ধুমুহাৰ সৃষ্টি কৰি জিকিব। যোৰহাটৰ কংগ্ৰেছ প্ৰাৰ্থী তথা সাংসদ গৌৰৱ গগৈৰ নাম নোলোৱাকৈ মুখ্যমন্ত্ৰীয়ে কলে, যি ব্যক্তিয়ে আজিলৈকে নৰেন্দ্ৰ মোদীক সমালোচনা কৰিলে সংসদৰ ভিতৰে বাহিৰে, যি ব্যক্তিয়ে নৰেন্দ্ৰ মোদীৰ প্ৰত্যেকটো নীতিৰ বিৰোধিতা কৰিলে, তেওঁলোকৰ বিৰুদ্ধে এবাৰ মানুহে ভোট দিব। পূৰ্বতে যোৰহাটক লৈ কৰা ভাষ্য আৰু আজি সমষ্টিটোৰ ক্ষেত্ৰত কৰা ভাষ্য এনেধৰণৰ। যোৰহাটত 2টা লোকসভা সমষ্টিত দুবাৰ আমি 1-1 লাখ ভোটত জিকিছোঁ, দুবাৰ। তপন গগৈ জিকিছে আৰু কামাখ্যা প্ৰসাদ তাছাও জিকিছে। গতিকে এই গোটেইখিনি সমীকৰণে এতিয়া আমাক 1.5 লাখত ৰাখি থৈ দিয়ে। যদি আগৰ তথ্য চাওঁ, যোৰহাটতো সবচে বেছি ভোটত জিকিম। যোৰহাটত অসমৰ ভিতৰতে আটাইতকৈ বেছি ভোটত আমি যোৰহাটত জিকিম। অৱশ্যে নগৰ ক্ষেত্ৰত পূৰ্বৰ শংকা দূৰ হলেও ধুবুৰীত বিজেপিৰ লক্ষণ কি সেই কথাও কলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। নগাঁওতো আমি অলপ কম ভোটত জিকিম, 50,000-1 লাখত জিকিম, জিকাটো জিকিম, 50,000-1 লাখত জিকিম। ধুবুৰীত আমাৰ ইমানে কাম যে 4টা এছেম্বলিত আমি লিড পাব লাগে। গতিকে আমি ধুবুৰীত 26ৰ বিধানসভাত যাতে আমি 4টা জিকিব পাৰোঁ, সেইকাৰণে আমাৰ ফোকাছ ধুবুৰীত 4টা এছেম্বলি ছিটত থাকিব, য'ত আমি জিকিব পাৰিম। দলৰ স্বাৰ্থত এতিয়া সৰ্বোচ্চ উজাৰি দিবলৈ সাজু মুখ্যমন্ত্ৰীগৰাকী। প্ৰাৰ্থীসকলে মনোনয়ন দাখিল কৰাৰ পিছতেই সমষ্টিয়ে সমষ্টিয়ে দিন ৰাতি একাকাৰ কৰিব তেওঁ। মই এতিয়া ৰেলী কৰিম, সৰ্বোচ্চ দি দিম দলৰ কাৰণে। যেইদিনাখনে মনোনয়ন আৰম্ভ হ'ব, দলৰ কাৰণে যি শৰীৰত আছে সেইখিনিও দি দিম, কাৰণ বিজেপি জিকিলে মোৰ অসমৰ উন্নতি। সাম্প্ৰদায়িক ৰাজনীতি নকৰাসকলে বিজেপিকে ভোট দিব বুলি কলে মুখ্যমন্ত্ৰীয়ে। কলে কাৰ কথা, আজি যিমান মুছলমান মানুহে অৰুণোদয় পাইছে, কংগ্ৰেছৰ দিনত 1টকাও পোৱা নাছিল। গতিকে যোনে ডেভেলপমেণ্ট বিচাৰে তেওঁ আমাক ভোট দিব, যোনে কমিউনিয়েল পলিটিক্স কৰি থাকে সি আমাক ভোট নিদিয়ে। আজি 6 দিন হৈ গ'ল, গুজৰাটত চিটিজেনশ্বিপ মানুহে লৈ ল'লে, অসমৰ পৰা এখনো এপ্লিকেশ্যন পৰা নাই। এইবিলাক এনে এটা 5জন শ্বহীদৰ মৃত্যুৰ দাম বহুতে দিব লাগিব। জুবিন ভাল ল'ৰা, জুবিনৰ লগত মই বিতৰ্ক নকৰোঁ। উল্লেখ্য যে ৰাজ্য চৰকাৰে 29 ফেব্ৰুৱাৰীত আৰম্ভ কৰা বিকাশ যাত্ৰাৰ অন্তিমটো কাৰ্যসূচী আছিল হোজাইত। শুকুৰবাৰে হোজাইত বিকাশ যাত্ৰা সামৰি ৰাজ্যৰ ৰাজনীতি আৰু নিৰ্বাচন সন্দৰ্ভত এইদৰেই বহু কথা উল্লেখ কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ব্যুৰো ৰিপৰ্ট, প্ৰতিদিন টাইম।